বিশ্ব অভিলেখ গঢ়িলে হেমকোষৰ ব্ৰেইল সংস্কৰণে। হেমকোষৰ ব্ৰেইল সংস্কৰণে লাভ কৰিলে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ স্বীকৃতি। ৰঙালীৰ বতৰতে ৰাজ্যবাসীৰ বাবে আহিল এই ভাল খবৰটো। সাদিন প্ৰতিদিন গোষ্ঠীক ইমেইলৰ জৰিয়তে এই খবৰ দিলে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰ্তৃপক্ষই। হেমকোষৰ ব্ৰেইল সংস্কৰণ হৈছে দ্বিভাষিক ব্ৰেইল অভিধান। 2022 চনত তদানীন্তন ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে উন্মোচন কৰিছিল এই দ্বিভাষিক ব্ৰেইল অভিধানখন। এই অভিধানখনকেই গিনিজ বুকে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ দ্বিভাষিক ব্ৰেইল অভিধান হিচাপে স্বীকৃতি প্ৰদান কৰিছে। এই অভিধানখনত আছে মুঠ 21টা খণ্ড, 6টা উপখণ্ড। ইয়াত আছে 90,460টা শব্দ। এই অভিধানখনেই দক্ষিণ পূব এছিয়াৰ প্ৰথমখন পূৰ্ণাংগ ব্ৰেইলী অভিধান। অসমীয়া প্ৰতিদিনৰ সম্পাদক তথা সাদিন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱাৰ প্ৰচেষ্টাত হেমকোষৰ এই ব্ৰেইল সংস্কৰণ প্ৰকাশ কৰি উলিওৱা হৈছে। ইতিমধ্যে ৰাজ্যৰ দৃষ্টিহীন শিক্ষাৰ্থীসকলৰ সুবিধাৰ্থে গুৱাহাটী বিশ্ববিদ্যালয়কে ধৰি বহু শিক্ষানুষ্ঠানলৈ হেমকোষৰ এই ব্ৰেইল সংস্কৰণ বিনামূলীয়াকৈ প্ৰদান কৰা হৈছে। ইয়াৰ উপৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু পূৰ্বৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ হাততো এই ব্ৰেইল অভিধানখন অৰ্পণ কৰা হৈছে। 2022 চনৰ 25 ছেপ্টেম্বৰত হেমকোষৰ ব্ৰেইল সংস্কৰণক ভূয়সী প্ৰশংসা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এনে গুৰুত্বপূৰ্ণ আৰু সুদূৰপ্ৰসাৰী পদক্ষেপ গ্ৰহণ কৰাৰ বাবে সাদিন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী তথা অসমীয়া প্ৰতিদিনৰ সম্পাদক জয়ন্ত বৰুৱাকো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ জৰিয়তে বিশেষভাৱে প্ৰশংসা কৰিছিল দেশবাসীৰ সন্মুখত। মুঝে ব্ৰেইল মে লিখি হেমকোষ কি এক কপি ভি মিলি হে। হেমকোষ অসমীয়া ভাষা কি সবসে পুৰণি ডিকচনাৰিজ মে সে এক হে। यह 19वीं शताब्दी में तैयार की गई थी। इसका संपादन प्रख्यात भाषाविद हेमचंद्र बरुआ जी ने किया था। हेमकोश का ब्रेल एडिशन करीब 10,000 पन्नों का है और यह 15 वॉल्यूम से भी अधिक में प्रकाशित होने जा रहा है। इसमें 1,00,000 से भी अधिक शब्दों का अनुवाद होना है। मैं इस संवेदनशील प्रयास की बहुत सराहना करता हूँ। इस तरह के हर प्रयास दिव्यांग साथियों का कौशल और सामर्थ्य बढ़ाने में बहुत मदद करते हैं। হেমকোষৰ ব্ৰেইল সংস্কৰণৰ এই স্বীকৃতিৰ পাছত সাদিন প্ৰতিদিন গোষ্ঠীক প্ৰশংসাৰে উপচাই পেলাইছে সকলোৱে। আগশাৰী সংবাদ গোষ্ঠী, সাদিন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী সমাজ সেৱক জয়ন্ত বৰুৱাদেৱৰ অশেষ প্ৰচেষ্টাৰ আমি কেইদিন আগত ব্ৰেইল অভিধান পাবলৈ সক্ষম হৈছিলোঁ। আৰু এই ব্ৰেইল অভিধানে আজি গিনিজ বুকত স্থান লাভ কৰাৰ খবৰে আমাক বাৰুক আনন্দিত কৰিছে আৰু আজি গৌৰৱান্বিত। এই অসমীয়া জাতিৰ বাবে এক গৌৰৱৰ বিষয়। সাদিন প্ৰতিদিন গোষ্ঠীৰ জয়ন্ত বৰুৱা ছাৰ আৰু ঋষি বৰুৱালৈ আমি আন্তৰিক অভিনন্দন আৰু চিৰকৃতজ্ঞ হৈছোঁ। গতিকে এই ব্ৰেইল সংস্কৰণে আমাৰ দৃষ্টিহীন সমাজৰ যি অভাৱ পূৰণ কৰিব, এইটোৱে আমাৰ দৃষ্টিহীন সমাজক অসমীয়া ভাষা শিকাত বহুতো অৰিহণা যোগাব। অসমীয়াৰ প্ৰতিদিন, ডিজিটেল ডেস্ক।